মৰিয়নী তিতাভাতৰ স্বত্বাধিকাৰীৰ গুণ্ডাগিৰি কৰ্তৃত্বৰত পৰিবহণ বিভাগৰ দলক আক্ৰমণৰ চেষ্টা চলোৱাৰ অভিযোগ মৰিয়নী তিতাভাতৰ মালিকৰ গুণ্ডাগিৰি কৰ্তব্যৰত পৰিবহণ বিভাগৰ দলক আক্ৰমণৰ চেষ্টা চলোৱাৰ অভিযোগ তিতাভাতৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে নকছৰি ভেলুগুৰিৰ এটা ইটাভাতাত সংঘটিত হৈছে এই ঘটনা যোৰহাট পৰিবহণ বিষয়া উৎপল বৰুৱাৰ নেতৃত্বত এটা দলে ভেলুগুৰিৰ ইটাভাতাত চলাচল কৰা বাহনৰ নথিপত্ৰ পৰীক্ষাৰ বাবে গৈছিল বাহনৰ নথিপত্ৰ পৰীক্ষাৰ বাবে যোৱা পৰিবহণ বিভাগৰ দলটোক টাটা ইটাভাতাৰ স্বত্বাধিকাৰী অজিত বৰা ওৰফে জানৰ নেতৃত্বত এটা ভেৰুণীয়া গুণ্ডা বাহিনীৰ দলে হাতে হাতে দা যাঠি জুম লৈ আক্ৰমণৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে গুণ্ডা বাহিনীটোৱে দীৰ্ঘ সময় ধৰি আবদ্ধ কৰি ৰাখে পৰিবহণ বিভাগৰ দলটোক পৰিবহণ বিভাগৰ দলটো ইটাভাটাটোৰ পৰা প্ৰথম প্ৰাণ ৰক্ষা কৰি ওলাই আহিবলৈ সক্ষম হয় উল্লেখ্য যে 14 মাৰ্চ তাৰিখে সংঘটিত হোৱা এই কাণ্ডৰ এটা ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে পোহৰলৈ আহে সমগ্ৰ ঘটনা ব্যুৰ' ৰিপৰ্ট মাই নিউজ এনি